নমস্কাৰ মই অতনু ভূঞা আপোনালোকে সাবলৈ আৰম্ভ কৰিছে সত্য এটা নতুন অধ্যায় শিৱসাগৰত সংঘটিত ঘটনালৈ কেন্দ্ৰ কৰি ছ'চিয়েল নেটৱৰ্কিং ছাইটত এইকেইদিন সাংঘাতিক আলোচনা হৈছে এক দৃশ্য আমি দেখা পালোঁ সেই দৃশ্যত দেখা গ'ল যে এখন মঞ্চত মাৰোৱাৰী সম্প্ৰদায় বা আমাৰ অসমীয়া সম্প্ৰদায়ৰ একাংশ লোকে হাতত পাণ তামোল লৈ আঁঠু কাঢ়ি অসমীয়া সমাজৰ ওচৰত ক্ষমা বিচাৰিলে আচলতে শিৱসাগৰত এক ঘটনা সংঘটিত হৈছিল অনা অসমীয়া একাংশ লোকে এগৰাকী কিশোৰীক প্ৰহাৰ কৰিছিল এই ঘটনা সংক্ৰান্তত আৰক্ষীয়ে লগে লগে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল যদিও আৰক্ষীয়ে তৎকালে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে ইয়াৰ পিছত শিৱসাগৰত বিভিন্ন সংগঠনৰ প্ৰতিবাদ হ'ল ইয়াৰ পিছত আৰক্ষী সক্ৰিয় হ'ল আৰু সেই সম্প্ৰদায়ৰ দুজন ব্যক্তিক গ্ৰেপ্তাৰ কৰিলে আৰু এজন ব্যক্তি তেওঁ পলাতক অৱস্থাত আছে ইয়াৰ পিছতেই শিৱসাগৰত এক অভূতপূৰ্ব ঘটনা সংঘটিত হ'ল মঙলবাৰে সংঘটিত দৃশ্যাৱলী মোৰ চকুত বাৰে বাৰে ভাঁহি উঠিছে আপোনালোকৰ চকুতো নিশ্চয় ভাঁহিছে এতিয়া মঞ্চত দেখা গ'ল মাৰোৱাৰী সম্প্ৰদায় সৰু সৰু ডেকা ল'ৰা নহয় বা যুৱক নহয় কেইজনমান বয়োবৃদ্ধ ব্যক্তি তেওঁলোকৰ মাজত ডেকা যুৱকো আছে আৰু মহিলাও আছে তেওঁলোকে হাতত পাণ তামোল লৈ আঁঠু কাঢ়ি অসমীয়া সমাজৰ ওচৰত ক্ষমা খুজিলে সেই দৃশ্য যথেষ্ট সেই ঘটনাৱলী দৃষ্টিগোট আছিল এইবাবেই যে মঞ্চত সেই সময়ত উপস্থিত আছিল অসম মন্ত্ৰীসভাৰ এজন জ্যেষ্ঠ মন্ত্ৰী তথা সদস্য ডাক্টৰ ৰঙোজ পেগু ৰঙোজ পেগুৰ উপস্থিতিত আৰক্ষী অধীক্ষকৰ উপস্থিতিত উপায়ুক্তৰ উপস্থিতিত মঞ্চৰ পৰা অনা অসমীয়া এই লোকসকলে ক্ষমা বিচাৰিলে অসমীয়াৰ ওচৰত মই ভাবোঁ এই দৃশ্য মুঠেই ভাল নহয় এজন মন্ত্ৰীৰ উপস্থিতিত এটা সম্প্ৰদায়ৰ একাংশ লোকে এনেধৰণে ক্ষমা খোজাটো দৃষ্টিগোট হৈছে ইয়াৰ পৰিৱৰ্তে মন্ত্ৰীগৰাকীয়ে মধ্যস্থতা কৰি দুয়োপক্ষৰ মাজত আলিংগন যদি কৰাই দিলেহেঁতেন বা কৰ্মৰ্দন বা হেণ্ডছেক কৰাই দিলেহেঁতেন তেতিয়া কথাটো বেলেগ আছিল ইতিমধ্যে ছ'চিয়েল নেটৱৰ্কিং ছাইটত সকলোৱে এই ঘটনাক বাহ বাহ দিছে যে শিৱসাগৰৰ পৰা আমি শিক্ষা ল'ব লাগে অনা অসমীয়া এনেকৈ ক্ষীণত কৰিবলৈ বাধ্য হ'ল সেইবোৰক লৈ আমি প্ৰেৰণা পাব লাগে এই সমগ্ৰ ঘটনাক লৈ কিছু তথ্য আমাক সদৰি কৰিব বিচাৰিছোঁ শিৱসাগৰত সংঘটিত সেই মাৰপিটৰ ঘটনাৰ পিছত বন্ধ ঘোষণা কৰা হৈছিল অনা অসমীয়া প্ৰতিষ্ঠান বন্ধ ঘোষণা কৰি দিয়া হৈছিল অনা অসমীয়া প্ৰতিষ্ঠান যেতিয়া বন্ধ ঘোষণা কৰি দিয়া হৈছিল শিৱসাগৰত অভূতপূৰ্ব দৃশ্য দেখা গৈছিল শিৱসাগৰ চহৰত মাত্ৰ কেইখনমান দোকানহে খোলা আছিল সেইকেইখন দোকানৰ স্বত্বাধিকাৰী অসমীয়া সেই দৃশ্যই শিৱসাগৰবাসীক বুজাইছিল অসমবাসীক বুজাইছিল শিৱসাগৰৰ অধিকাংশ ব্যৱসায়ী প্ৰতিষ্ঠান অসমীয়াৰ লগত নহয় অনা অসমীয়াৰ লগত আছে খবৰ এনেধৰণে আহিছিল যে বন্ধ ঘোষণা কৰাৰ লগে লগে কাৰোবাৰ ঘৰত আলু পিঁয়াজৰ অভাৱ ঘটিছিল এনে পৰিৱেশৰ সৃষ্টি হৈছিল অৰ্থাৎ শিৱসাগৰৰ বজাৰখন নিয়ন্ত্ৰণ কৰি আছিল অনা অসমীয়া একাংশ লোকে এই অনা অসমীয়া লোকসকল হঠাৎ শিৱসাগৰত প্ৰৱেশ কৰিছিল বুলি ক'লে ভুল কোৱা হ'ব তেওঁলোকৰ তিনি পুৰুষ ধৰি পূৰ্বপুৰুষো তেওঁলোকে শিৱসাগৰত আছিল শিৱসাগৰত আমি নিজে প্ৰত্যক্ষ কৰিছিলোঁ 20-25 বছৰ আগত 30-35 বছৰ আগতে শিৱসাগৰত ৰাজ্যৰ অন্য প্ৰান্ততকৈ হোলী উৎসৱটো ডাঙৰকৈ উদযাপন কৰা হয় কিয়নো ইয়াত মাৰোৱাৰী সম্প্ৰদায়ৰ লোকসকল অনা অসমীয়া লোকসকল জড়িত হৈ পৰে এইবোৰ দৃশ্য আমি তেজপুৰত এনেকৈ দেখা নাছিলোঁ কিন্তু শিৱসাগৰত দেখা পাইছিলোঁ অৰ্থাৎ শিৱসাগৰত যুগ যুগান্তৰ ধৰি অনা অসমীয়া লোকে বাহৰ পাতি আছিল অনা অসমীয়া আৰু অসমীয়াৰ মাজত কোনো ধৰণৰ মতভেদ নাছিল কিন্তু এই ঘটনাক কেন্দ্ৰ কৰি অনা অসমীয়া আৰু অসমীয়াৰ মাজত এক মতানৈক্য সংঘটিত হ'ল এতিয়া বিভিন্ন সংগঠনে দাবী কৰিছে অনা অসমীয়াৰ প্ৰতিষ্ঠানত 90% অসমীয়া শ্ৰমিক থাকিব লাগিব খুব ভাল কথা কিন্তু প্ৰশ্ন হৈছে অসমীয়া যুৱক যুৱতীয়ে এখন দোকানত কাম কৰিবলৈ ইচ্ছা প্ৰকাশ কৰেনে আমি দেখা পাইছোঁ লজ্জাবোধ কৰে অসমীয়া এখন দোকানত বহি কাপোৰৰ দোকানত মোৰ নিজৰ বন্ধুৰ কাপোৰৰ দোকান আছে কোনো অসমীয়া ল'ৰাই শাৰীৰ দোকানত গৈ শাৰী গ্ৰাহকক দেখুওৱাৰ পিছত সেই শাৰীবোৰ বান্ধিবলৈ লাজ পায় অসমীয়া এইবোৰ কামত নাথাকে ইয়াৰ পৰিৱৰ্তে আড্ডা মাৰি ভাল পায় আৰু একাংশ যুৱক যাক খুব প্ৰয়োজন হয় চাকৰি খুব দৰকাৰ হয় তেওঁলোকে অসমত এনে প্ৰতিষ্ঠানত কাম কৰাৰ পৰিৱৰ্তে বেংগলোৰ গুৱাহাটীলৈ গুচি যায় আৰু তাত ছিকিউৰিটি হিচাপে কাম কৰে বেংগলোৰ গুৱাহাটীত মই নিজে প্ৰত্যক্ষ কৰিছোঁ এনেধৰণৰ ব্যক্তিক ছিকিউৰিটি কাম কৰিবলৈ বেয়া নাপায় কিন্তু অসমত কাম কৰিবলৈ বেয়া পায় অৰ্থাৎ শিৱসাগৰৰ সেই মানুহখিনিক আঁঠু কঢ়োৱাটো ডাঙৰ কথা নহয় আঁঠু কঢ়োৱাৰ লগে লগে আমি এটা শিক্ষা লোৱা হোৱাটো উচিত যে আমিও সমানে ব্যৱসায় কৰিব পাৰোঁ নেকি অসমীয়া ব্যৱসায় কৰিবলৈ আগবাঢ়ি আহিব নোৱাৰে নেকি অসমীয়া এখন দোকান খুলিবলৈ আগবাঢ়ি আহিব নোৱাৰে নেকি ইয়াত কিন্তু বাধা আছে এজন মাৰোৱাৰী বা এজন অনা অসমীয়া সম্প্ৰদায় যদি এখন দোকান খোলে তেওঁক সহায় কৰিবলৈ 10 জন মাৰোৱাৰী বা 10 জন অনা অসমীয়া আগবাঢ়ি আহে আৰু এজন অসমীয়াই যদি এখন দোকান খোলে সেই দোকানখন ধ্বংস কৰিবলৈ 10 জন অসমীয়া আগবাঢ়ি আহে যাৰ ফলত অসমীয়াই এই ক্ষেত্ৰত আগবাঢ়িব পৰা নাই কেইমাহমানৰ পূৰ্বে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে খাৰুপেটীয়াত মিয়া সম্প্ৰদায়ৰ লোকৰে খেতি কৰি বৰবি সৃষ্টি কৰে আৰু সেই খেতি আমি খাব নালাগে আমি নিজে খেতি কৰিব লাগে এবছৰ পাৰ হৈ গ'ল ইয়াৰ পাছত কোন অসমীয়াই খেতি কৰিলে আমি এতিয়াও গুৱাহাটীৰ বজাৰত বিচাৰোঁ অসমীয়াৰ ক'ৰবাত খেতি য'ত সাৰ দিয়া নাই মই আমি নাপাওঁ অসমীয়াই ইয়াৰ পৰা আঁতৰি আহিছে গতিকে আমি ভাবোঁ সেই মানুহখিনিক আঁঠু কৰোৱাটো ডাঙৰ কথা নহয় ইয়াৰ পৰিৱৰ্তে সেই মানুহখিনিৰ সৈতে প্ৰতিযোগিতা কৰিবলৈ অসমীয়া আগবাঢ়ি আহিব লাগে
অনাসমীয়া সৈতে প্ৰতিযোগিতা কৰিবলৈ আগবাঢ়ি আহক। কেৱল অনাসমীয়া নহয়, খাৰুপেটীয়া সেই লোকসকলৰ বিৰুদ্ধে প্ৰতিযোগিতা কৰিবলৈ আগবাঢ়ি আহক। কিন্তু আমি প্ৰতিযোগিতা কৰিবলৈ আগবাঢ়ি অহা নাই। অৱশ্যে ধেমাজি, ডিব্ৰুগড়ৰ কিছু অঞ্চলৰ অসমীয়া লোকে এনেধৰণৰ খেতি কৰিছে। গতিকে খেতি, ব্যৱসায় আদিত যদি অসমীয়া আগবাঢ়ি নাহে, এনেধৰণে কাৰোবাক আঁঠুকৰাই নিজকে বিজয়ী হৈছে বুলি ভবাটো উচিত নহয়। এই ক্ষেত্ৰত আপুনি আপোনাৰ মন্তব্য দিব পাৰিব। ধন্যবাদ।